কেতিয়া ন্যায় পাব পংখী খন্দিকৈ এতিয়া এই প্ৰশ্নই তীব্ৰ সৰসা লাভ কৰিছে আৰু তাৰ মাজতে আজিৰ দিনটোত এতিয়া ৰাজপথ উত্তাল কৰি এতিয়া হ হ লোক ওলাই আহিছে জাতীয় দল সংগঠনসমূহ এতিয়া উঠি পৰি লাগিছে পংখী খন্দিকৈ ন্যায় প্ৰদান কৰাত সমান্তৰালকৈ জাতীয় সংগঠনসমূহক সহযোগ কৰিছে স্থানীয় লোকে এতিয়া এইদৰে ওলাই আহিছে বহু জাতীয় দল সংগঠন ওলাই আহিছে আৰু সেই সংগঠনসমূহৰ সমান্তৰালকৈ স্থানীয় লোক ওলাই আহিছে আৰু স্থানীয় লোক ওলাই আহি এতিয়া এইদৰে ৰাজপথ অৱৰোধ কৰিছে ৰাজপথ অৱৰোধ কৰি সেই লোকসকলে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে আমি ফুল স্ক্ৰীনৰ জৰিয়তে ৰিসাংখ দেখুৱাই যাবলৈ চেষ্টা কৰিছো কেতিয়া ন্যায় পাব পংখী খন্দিকৈ ইয়াক লৈ কিন্তু তীব্ৰ চৰ্চা আৰম্ভ হৈছে বা পংখী খন্দিকৈ ন্যায় পাবনে এইকেইটা বিষয় এইকেইটা দিনত তীব্ৰ চৰ্চা লাভ কৰি থকা এটা বিষয় আমি জনাই যাবলৈ বিচাৰিছোঁ শিৱসাগৰ ডিমৌত এতিয়া 37 নং ৰাষ্ট্ৰীয় ঘাইপথ এতিয়া অৱৰোধ কৰিছে এইদৰে সকলো লোক এতিয়া ৰাজপথ উত্তাল কৰিবলৈ ওলাই আহিছে আটাচুৰ উদ্যোগত ৰাজপথ অৱৰোধ কৰিছে স্থানীয় ৰাইজে কেৱল আটাচুৱে নহয় স্থানীয় ৰাইজ ওলাই আহিছে আৰু এতিয়া এই ধৰণে পথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু অভিযুক্ত নীতিকেশ দাসক ফাঁচি দিয়াৰ দাবী উত্থাপন কৰিছে এতিয়া এইসকল লোকে ডাঙৰ খবৰ বুলি ক'ব লাগিব আৰু সমান্তৰালকৈ পংখী খন্দিকৈৰ মৃত্যুৰ তদন্তত হেমাহি কৰাৰ অভিযোগ উত্থাপিত কৰিছে প্ৰতিবাদকাৰীসকলে আমি দৃশ্যাংশ দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ প্ৰতিবাদস্থলীৰ এয়া দৃশ্যাংশ বুলি ক'ব লাগিব কিয়নো শিৱসাগৰ ডিমৌত এতিয়া এইদৰে 37 নং ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰিছে দল সংগঠনে এতিয়া অৱৰোধ কৰিছে সমান্তৰালকৈ স্থানীয় লোকসকল এতিয়া ওলাই আহিছে পংখী খন্দিকৈ নিয়াৰ বাবে এতিয়া উঠি পৰি লাগিছে বিভিন্ন জাতীয় দল সংগঠন যাতে পংখী খন্দিকৈৰ হত্যাকাৰীয়ে উচিত শাস্তি পায় তাৰ বাবেই তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা দেখিবলৈ পোৱা গৈছে নীতিকেশ দাসে যাতে ফাঁচি পায় সেই ধৰণৰ এতিয়া প্ৰতিবাদ সাব্যস্ত কৰিছে হাতে হাতে প্লে কাৰ্ড লৈ এতিয়া সকলো ওলাই আহিছে পংখী খন্দিকৈৰ মৃত্যুৰ যি ৰহস্য সেই ৰহস্য সাদিল কৰিবলৈ এতিয়া এইদৰেই ৰাজপথ অৱৰোধ কৰি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে এইদৰে জাতীয় দল সংগঠনসমূহৰ সমান্তৰালকৈ স্থানীয় ৰাইজে আমি দৃশ্যাংশ দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ আৰু এই সময়তে এতিয়া দল সংগঠনসমূহে অভিযোগ উত্থাপিত কৰিছে যে আৰক্ষীয়ে পংখী খন্দিকৈৰ ঘটনাৰ তদন্তত গাফিলতি কৰিছে পংখী খন্দিকৈ নিয়াৰ বাবে এতিয়া এই ধৰণে উঠি পৰি লাগিছে বিভিন্ন জাতীয় দল সংগঠন জাতীয় দল সংগঠনেই নহয় স্থানীয় লোক এতিয়া ওলাই আহিছে হাতে হাতে প্লে কাৰ্ড লৈ তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে আমি প্ৰথমে আপোনালোকক সেই যি প্ৰতিবাদস্থলীৰ এম্বিয়েঞ্চৰ জৰিয়তে প্ৰতিবাদস্থলীৰ কিছু আভাস দিব বিচাৰিছোঁ অনুসন্ধানৰ হত্যাকাণ্ড চিবিআই তদন্ত হ'ব লাগিব পংখী খন্দিকৈৰ ৰহস্যজনক মৃত্যুত উচিত তদন্তৰ দাবীত এতিয়া সৰব হৈ পৰিছে বিভিন্ন জাতীয় দল সংগঠন আৰু বুধবাৰে পংখী খন্দিকৈ নিতাই পুখুৰীৰ দুৱৰিচিগা গাঁৱৰ জন্মগৃহত উপস্থিত হৈছিল গৈ আটাচুসহ একাধিক দল সংগঠনৰ প্ৰতিনিধি আৰু সকলোৱে একমুখ হৈ এতিয়া পংখী খন্দিকৈৰ মৃত্যুৰ উচিত তদন্তৰ দাবী তোলাৰ লগতে পংখীৰ স্বামী নীতিকেশ দাসক কঠোৰ শাস্তিৰ দাবী তুলি আজিৰ দিনটোত এতিয়া এইধৰণে ৰাজপথ কপাই তুলিছে বুলি ক'ব লাগিব আনহাতে আজিৰ দিনটোত ইয়াতে উল্লেখ কৰিব লাগিব যে এইদৰে এতিয়া জাতীয় দল সংগঠনসমূহ ওলাই আহিছে সমান্তৰালকৈ স্থানীয় লোক ওলাই আহিছে হাতে হাতে প্লে কাৰ্ড লৈ ওলাই আহিছে যাতে পংখী খন্দিকৈ ন্যায় পায় আমি আপোনালোকক জনাই যাবলৈ বিচাৰিছোঁ আৰু সামাজিক মাধ্যমতো কিন্তু লাখ লাখ জনতাই পংখী খন্দিকৈ মৃত্যুৰ উচিত তদন্তৰ দাবী তুলিছে দোষীক কঠোৰ শাস্তি প্ৰদানৰ দাবীত এতিয়া সৰব হৈ পৰিছে নেটিজেন আমি জনাই যাবলৈ বিচাৰিছোঁ আৰু পংখী খন্দিকৈৰ যেতিয়া মৃতদেহ চোৱাৰ পিছত পংখী খন্দিকৈ পিতৃয়ে বাৰে বাৰে এই কথা দাবী কৰিছে যে এয়া চৰম সিদ্ধান্ত পংখীয়ে আমাৰ পংখীয়ে এনেধৰণৰ সিদ্ধান্ত ল'ব নোৱাৰে তাৰ পিছতেই থানাত গোচৰ দৰে পিতৃয়ে আৰু এজাহাৰত পিতৃ ভৈৰৱ খন্দিকৈ অভিযোগ উত্থাপিত কৰিছে যে পংখী খন্দিকৈ শাৰীৰিক আৰু মানসিকভাৱে অত্যাচাৰ কৰিছিল স্বামী নীতিকেশ দাসে
বিয়া পতাৰ পিছতো নীতিকেশ দাসে বেলেগ ছোৱালীৰ লগত প্ৰেমৰ সম্পৰ্ক ৰাখিছিল আৰু যাৰ বাবে পংখী আৰু নীতিকেশৰ মাজত কাজিয়া হৈছিল আৰু এইবিলাক পংখীয়ে সহ্য কৰিব পৰা নাছিল বুলি কৈছে আৰু আনফালে এতিয়াও যেন সেই শোকাকুল পৰিৱেশে বিৰাজ কৰিছে পংখী সন্দিকৈ বাসগৃহত এতিয়াও শোকাকুল পৰিৱেশে বিৰাজ কৰিছে নিজ কন্যাক হেৰুৱাই সেই ঘটনাক কিন্তু এতিয়াও সহজভাৱে ল'ব পৰা নাই পংখীৰ মাতৃ আৰু ইয়াৰ মাজতেই বহু কথা কৈছে পংখী সন্দিকৈৰ মাতৃয়ে এই ঘটনাৰ সন্দৰ্ভত বহুখিনি কথা কৈছে হিয়া উজাৰি কান্দিছে হিয়া ঢাকুৰি এতিয়ালৈকে মাতৃৰ কান্দোন শেষ হোৱা নাই আমি দৃশ্যাংশ দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ সমান্তৰালকৈ কিন্তু পংখী সন্দিকৈ নিয়াৰ বাবে এতিয়া এই ধৰণে উঠি পৰি লাগিছে জাতীয় দল সংগঠনসমূহ আৰু সমান্তৰালকৈ ইয়াতে উল্লেখ কৰিব লাগিব যে পংখী সন্দিকৈ ৰহস্যজনক মৃত্যুৰ প্ৰসংগই এইকেইটা দিনত বিশেষ চৰ্চা লাভ কৰিছে এই মুহূৰ্তত আমাৰ হাতত কিছু ভাষ্য আহি পৰিছে সেইসমূহ শুনাবলৈ বিচাৰিছোঁ তদন্ত ভালকৈ হোৱাই নাই তদন্ত ভালকৈ হোৱাহেঁতেন আজি টাইহোম ছাত্ৰন্দ্ৰই ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ নকৰে আমি এইকাৰণে ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰিছোঁ যে যিজন আয়ো যে নীলকমল বৰুৱা আৰু যিজন তেওঁ উপ আৰক্ষী অধীক্ষক গুণকান্ত দেউৰী তেখেতলোকে এই ভিক্টিমৰ লগত লগ লাগি গোটেই কেছটো এটা আত্মহত্যাৰ ৰূপ দিলে প্ৰয়াস কৰিছে আৰু আত্মহত্যাৰ ৰূপ দিলে প্ৰয়াস কৰাৰ কাৰণে ধনৰ বিনিময়ত তেখেতলোকে অংক কৰিছে ন্যায়ৰ পৰা এই দুৰ্ভগীয়া দোষী পৰিয়ালক বঞ্চিত কৰিছে তাক লৈ আজি প্ৰতিবাদ হৈছে ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ হৈছে আৰু আমি অসম চৰকাৰৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু ডিজিপি মহোদয় ডাঙৰীয়া আপোনালোকৰ মাধ্যমে জনাব বিচাৰিছোঁ যে এই দুইজন দোষী পুলিচ বিষয়া যিকেইজন কালপিন নীলকমল বৰুৱা আৰু দুনকান্ত দেউৰীয়া উপ আৰক্ষী অধীক্ষক তেখেতলোকক যদি চাকৰিৰ পৰা নিলম্বন নকৰে আৰু দোষী যিজন আমাৰ যিজন চৰকাৰী চাকৰিয়াল যিজন নীতিকেশ দাস আৰু তেখেতক যদি চাকৰিৰ পৰা বৰ্খাস্ত নকৰে দৃষ্টান্তমূলক শাস্তি প্ৰদান নকৰে তেতিয়া অনাগত সময়ত সদৌ টাইমছে শিৱসাগৰ জিলা বন্ধ দিব আৰু অসম বন্ধ দিয়া কাৰ্যসূচীলৈ বাধ্য পষ্টমৰ্টেম যিটো ৰিপৰ্ট সেইটো দিওঁতে পষ্টমৰ্টেম যেতিয়া সাংঘাতিক ধৰণে গাফিলি কৰিছে ডক্টৰক মেনেজ কৰাৰ কাৰণে প্ৰয়াস কৰিছে ডক্টৰ মেনেজ কৰিবৰ কাৰণে ভিক্টিমৰ দ্বাৰা প্ৰয়াস কৰা হোৱা নাই ডক্টৰ মেনেজ কৰিব প্ৰয়াস কৰিছে এই দোষী এই পুলিচ বিষয়াকেইজনে নীলকমল বৰুৱা দুনকান্ত দেউৰী এওঁলোকে ডক্টৰক মেনেজ কৰিবলৈ প্ৰয়াস কৰিছে গতিকে আমি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া অসমৰ মুখ্যমন্ত্ৰী তেখেতলোকৰ হস্তক্ষেপ আমি দাবী কৰিছোঁ এনেকুৱা বন্ধ হ'ব লাগে যাতে আৰু এজনী কোনো নাৰী এনেকৈ বিয়া পাতি নি এনেকুৱা অত্যাচাৰ কৰি মাৰি পেলাব নালাগে আমি তেখেতক আমি যিটো ধাৰা দিছে ধাৰা আৰু ওপৰত যাব লাগে আমি ফাঁচি দিবৰ কাৰণে আমি আহ্বান জনাইছোঁ হয় আমি আমি আজি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদেও এই ঘটনাত তদন্ত বিচাৰিছোঁ আৰু হত্যাকাৰী অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰি ফাঁচী ব্যৱস্থা ফাঁচিকাদালত বিচাৰ কৰি ফাঁচিয়াৰ আমি দাবী জনাইছোঁ আৰু আৰক্ষী বিষয়া যিজন আৰক্ষী বিষয়াই টকাৰ বিনিময়ত হত্যাকাৰীক বচাব বিচাৰিছে সেই আৰক্ষী বিষয়াজন অতি সোনকালে নিলম্বন কৰিব লাগে নীলকমল বৰুৱা যিজন নাম আৰক্ষী বিষয়া আছে সেই আৰক্ষী বিষয়াজনে অতি সোনকালে তেখেতক নিলম্বন কৰাৰ লগতে গ্ৰেপ্তাৰ কৰিব লাগে আৰু ইয়াতে ডিব্ৰুগড় আৰক্ষী অধীক্ষকৰ যি তেওঁ নীৰৱ ভূমিকা